হ্যালো এন্ড ওয়েলকাম বেক টু দি আনাদার ভিডিও। নমস্কার, স্বাগতম জানাইছো আপোনালোক সকলোকে। আইছে টেকনিকেল লৈ আজি আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। বন্ধু বন্ধুসকল, এতিয়াৰ পৰা আপোনালোকে পি এম কিষাণৰ কিস্তিৰ ধন আপোনালোকে 2000ৰ সলনি এতিয়া পাব আপোনালোকে 4000কৈ। তো বন্ধু বন্ধুসকল, এটা ডাঙৰ খবৰ আহি পৰিছে, এটা সুখবৰ আহি পৰিছে আপোনালোকৰ কাৰণে। দুগুণ হ'ব পি এম কিষাণৰ ধন। তো বন্ধু বন্ধুসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ লগত এইটো বিষয়ৰ ওপৰত আলোচনা কৰিম। চ' আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। তো বন্ধু বন্ধুসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে দুগুণ হ'ব পি এম কিষাণৰ ধন, দুগুণ হ'ব পি এম কিষাণৰ কিস্তিৰ ধন। ইয়াত আপোনালোকে দেখিবলৈ পাইছে 6000 টকাৰ পৰিৱৰ্তে কৃষকে লাভ কৰিব 12000 টকা। ইয়াত আপোনালোকে দেখিবলৈ পাইছে 6000 টকাৰ পৰিৱৰ্তে কৃষকে লাভ কৰিব 12000 টকা, অৰ্থাৎ 2000 টকাৰ সলনি 4000 টকাকৈ কিস্তি লাভ কৰিব কৃষকে। তো বন্ধু বান্ধৱসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে, অৰ্থাৎ কি কোৱা হৈছে, 2000 টকাৰ সলনি এতিয়াৰ পৰা 4000 টকাকৈ লাভ কৰিব কৃষকে। এই সন্দৰ্ভত কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ দিল্লীত সাক্ষাৎ কৰিছিল। তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে এই সন্দৰ্ভত এখন মিটিং হৈছে কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক দিল্লীত সাক্ষাৎ কৰা হৈছিল। বিহাৰৰ কৃষিমন্ত্ৰী অমৰেন্দ্ৰ প্ৰতাপ সিঙে জনাইছে এই কথা। তো বন্ধু বান্ধৱসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে বিহাৰৰ কৃষিমন্ত্ৰী অমৰেন্দ্ৰ প্ৰতাপ সিঙে জনাইছে এই কথা, 6000 টকাৰ পৰিৱৰ্তে কৃষকে এতিয়াৰ পৰা লাভ কৰিব 12000 টকা। তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে 6000 টকাৰ সলনি এতিয়াৰ পৰা আপোনালোকে 12000 টকাকৈ আপোনালোকে লাভ কৰিব, দুগুণ হ'ব পি এম কিষাণ কিস্তিৰ ধন। ইয়াত আপোনালোকে দেখিবলৈ পাইছে বিহাৰৰ কৃষিমন্ত্ৰী অমৰেন্দ্ৰ প্ৰতাপ সিঙে জনাইছে এই সন্দৰ্ভত। তেওঁ জনাইছে 6000 টকাৰ পৰিৱৰ্তে এতিয়াৰ পৰা আপোনালোকে লাভ কৰিব কৃষকে লাভ কৰিব 12000 টকা। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে এটা ডাঙৰ খবৰ বুলি ক'ব লাগিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে আমি যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ, আপোনালোকে যাতে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায়। সো আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। তো বন্ধু বন্ধুসকল, আজিৰ ভিডিঅ'টো দেখিনি আছিল। আজিলৈ আহিছোঁ, নমস্কাৰ, জয় অসম, বাই বাই, টেক কেয়াৰ গাইজ।